নমস্কাৰ শ্ৰদ্ধা ছাৰবিদসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। আজিৰ পৰা কিছুদিন আগতে কেবিনেটত শিক্ষা বিভাগৰ কাৰণে এটি বিশেষ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু কেবিনেটত এই সিদ্ধান্তটো এপ্ৰুভ হৈছে। এইটো হৈছে স্কুল ৰুল বুক। আজি আমি স্কুল ৰুল বুকৰ বিষয়ে আলোচনা কৰিম। স্কুল ৰুল বুক মানে হৈছে বিদ্যালয়, স্কুল মানে বিদ্যালয়, ৰুল মানে সচৰাচৰ শাসন, বুক মানে কিতাপ, অৰ্থাৎ বিদ্যালয়খন কেনেকুৱা ধৰণে পৰিচালিত হ'ব লাগে বা বিদ্যালয় শাসন ব্যৱস্থাটো কেনেকুৱা ধৰণে থাকিব লাগিব তাক লৈ প্ৰস্তুত কৰা হৈছে স্কুল ৰুল বুক। স্কুল ৰুল বুকত 26টা পইণ্ট অন্তৰ্ভুক্ত কৰা হৈছে। এই 26টা পইণ্টে আপোনালোকৰ লগত আলোচনা কৰিম। ছাৰবিদসকল, যিহেতু প্ৰায় 20 পেজৰ এখন ড্ৰাফ্ট প্ৰস্তুত কৰা হৈছে আৰু এই ড্ৰাফ্টত আটাইখিনি কথা সন্নিৱিষ্ট কৰা হৈছে। এটা ভিডিঅ'তে যদি আটাইখিনি কথা আলোচনা কৰিবৰ কাৰণে যাওঁ, ভিডিঅ'টো যথেষ্ট দীঘল হ'ব বা আপোনালোকেও ভিডিঅ'টো শেষলৈকে নাচাব, কাৰণ ইমান দীঘল ভিডিঅ' চোৱাৰ কাৰো ধৈৰ্য নাথাকে বা সময়ো নাথাকে। গতিকে স্কুল ৰুল বুকৰ যি 26টা পইণ্ট, এই 26টা পইণ্ট আমি ষ্টেপ বাই ষ্টেপ আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰিম। অৰ্থাৎ প্ৰত্যেকটো ভিডিঅ'ত এটা কৰি আমি পইণ্ট আলোচনা কৰিম আৰু এটা পইণ্টৰ ভিতৰত থকা আটাইবিলাক চাব পইণ্ট আমি আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰিম। শ্ৰদ্ধা ছাৰবিদসকল, প্ৰত্যেকজন শিক্ষক শিক্ষয়িত্ৰীৰ কাৰণে এই ৰুল বুকৰ ভিতৰত থকা কথাখিনি জনাটো দৰকাৰ, কাৰণ পৰৱৰ্তী পৰ্যায়ত এই ৰুল বুক যদি কিবা কাৰণত আমি মানি নলওঁ, ইয়াত সন্নিৱিষ্ট থকা কথাখিনি যদি আমি ভালদৰে কাৰ্যকৰী নকৰোঁ, পৰৱৰ্তী পৰ্যায়ত হয়তো আমাৰ ওপৰত বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হ'ব পাৰে। শ্ৰদ্ধা ছাৰবিদসকল, আমি স্কুল ৰুল বুকৰ বিষয়ে আলোচনা কৰি আছোঁ। স্কুল ৰুল বুকৰ বিষয়ে আলোচনা কৰি আছোঁ আৰু ইতিমধ্যে আমি স্কুল ৰুল বুকৰ লগত সম্পৰ্ক থকা 3টি ভিডিঅ' প্ৰস্তুত কৰিছোঁ। স্কুল ৰুল বুকত সৰ্বমুঠ 26টা পইণ্ট দিয়া হৈছে আৰু 26টা পইণ্টৰ 1 নম্বৰ পইণ্ট, 2 নম্বৰ পইণ্ট, 3 নম্বৰ পইণ্ট আৰু 4 নম্বৰ পইণ্ট ইতিমধ্যে আমি আলোচনা কৰিছোঁ। আৰু আপুনি এই ভিডিঅ'টো চোৱাৰ আগতে সেই ভিডিঅ' কেইটি চাব। সেই ভিডিঅ' কেইটি আমাৰ ইউটিউবৰ ভিডিঅ'ত পাব। আমি কি কৰিছোঁ, PART পাৰ্ট 1 বুলি এটা কৰিছোঁ আৰু পাৰ্ট 2 বুলি এটা কৰিছোঁ। গতিকে এই 3টা ভিডিঅ' আপোনালোকে চাই ল'ব। আজি আমি আলোচনা কৰিম 5 নম্বৰ পইণ্ট আৰু 6 নম্বৰ পইণ্ট, অৰ্থাৎ মেইনটেনেন্স অফ স্কুল এছেষ্ট, মেইনটেনেন্স অফ স্কুল এছেষ্ট, আৰু 2 নম্বৰটো হৈছে ৰোল অফ SMC এণ্ড SMDC, অৰ্থাৎ বিদ্যালয়ৰ সম্পত্তি কেনেকুৱা ধৰণে আমি কি কৰিব লাগিব, মেইনটেইন কৰি ৰাখিব লাগিব, ভালে ৰাখিব লাগিব, বা SMC আৰু SMDC অৰ্থাৎ বিদ্যালয় পৰিচালনা সমিতি আৰু বিদ্যালয় পৰিচালনা আৰু উন্নয়ন সমিতিৰ দায়িত্ব আৰু কৰ্তব্য কি হ'ব তাক আমি আলোচনা কৰিম। ছাৰবিদসকল, যিহেতু স্কুল ৰুল বুক আমাৰ বিদ্যালয়ৰ কাৰণে দিয়া হৈছে, শিক্ষক শিক্ষয়িত্ৰীসকলৰ কাৰণে দিয়া হৈছে, গতিকে আমি এই স্কুল ৰুল বুকৰ বিষয়ে ভালদৰে জনাটো দৰকাৰ। পৰৱৰ্তী পৰ্যায়ত যদি কিবা কাৰণত ভালদৰে নাজানো, আমাৰ ওপৰত হয়তো কিবা বিশেষ ব্যৱস্থা হ'ব পাৰে বা আমি সেই কামখিনি যদি নকৰোঁ কিবা বিশেষ ব্যৱস্থা ল'বও পাৰে। এতিয়া আজি আমি আলোচনা কৰিম মেইনটেনেন্স অফ স্কুল এছেষ্ট, অৰ্থাৎ বিদ্যালয়ৰ সম্পত্তি কেনেকুৱা ধৰণে আমি কি কৰিব লাগিব, মেইনটেইন কৰিব লাগিব, সেই কথাটো আলোচনা কৰিম। ছাৰবিদসকল, ইয়াতে চাওক, ইয়াৰে প্ৰথম যিটো পইণ্ট হৈছে, প্ৰথম পইণ্টটো আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম। ইয়াৰ প্ৰথম পইণ্টটো কি বুলি কৈছে, বিদ্যালয় চৌহদত পকী বেৰ থাকিব লাগিব, লগতে এখন গেট আৰু গেটখন তলা মাৰিব পৰা হ'ব লাগিব। বানানটো ভুল হৈছে, তলা হ'ব লাগিছিল। যদি কিবা কাৰণত স্থায়ী বেৰ বা ফেন্সিং নাথাকে, তেন্তে বিদ্যালয় পৰিচালনা সমিতিয়ে বাঁহৰ বেৰ দিয়াৰ ব্যৱস্থা কৰিব লাগিব আৰু তাৰ বাবে প্ৰয়োজনীয় ধন বিদ্যালয়ৰ বাৰ্ষিক পুঁজিৰ পৰা খৰচ কৰিব। ইয়াৰ উপৰিও বিদ্যালয় পৰিচালনা সমিতিয়ে প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলক স্থায়ী বা বাঁহৰ বেৰ এখনৰ বাবে অনুৰোধ কৰিব। অৰ্থাৎ কি, প্ৰথম কথাটো হ'ল বিদ্যালয়ৰ চাৰিওফালে পকী বেৰ থাকিব লাগিব। 2 নম্বৰতে কিবা কাৰণত যদি পকী বেৰ নাথাকে তেতিয়াহ'লে ফেন্সিং থাকিব লাগিব।
ফেন্সিংও যদি নাথাকে তেতিয়াহ'লে বাঁহৰ বেৰ দিব লাগিব আৰু এই বাঁহৰ বেৰ দিবৰ কাৰণে পইচা ক'ৰ পৰা খৰচ কৰিব পইচা খৰচ কৰিব লাগিব আমাৰ বিদ্যালয় যি এনুৱেল গ্ৰেণ্ট ANNUAL এনুৱেল যিটো গ্ৰেণ্ট আছে এনুৱেল গ্ৰেণ্টৰ পৰা খৰচ কৰিব লাগিব এতিয়া আপোনালোকে এনুৱেল গ্ৰেণ্ট খৰচ কৰাৰ সিস্টেমটো বা এনুৱেল গ্ৰেণ্ট কেনেকৈ খৰচ কৰিব লাগে যদি নাজানে তাক লৈ মই আগতে এটি ভিডিঅ' প্ৰস্তুত কৰিছো এই ভিডিঅ'টো চাব সেই ভিডিঅ'টো চালে বিদ্যালয়ৰ কাৰণে অহা এনুৱেল গ্ৰেণ্ট আৰু কোনখন বিদ্যালয়ে কিমান এনুৱেল গ্ৰেণ্ট পায় সেই কথাটো উল্লেখ কৰা আছে ইয়াৰ উপৰিও আমাৰ যেহেতু প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ সন্মিলন বা এলুমিনি এছ'চিয়েশ্যন ইতিমধ্যে গঠন কৰাৰ কাৰণে নিৰ্দেশনা দিয়া হৈছে বিদ্যালয় পৰিচালনা সমিতিয়ে কি কৰিব পাৰিব এই প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকে কিবা কাৰণত বেৰখন বনাই দিব পাৰে নেকি চাৰিওফালৰ পকী বেৰে হওক ফেন্সিঙৰে হওক বা বাঁহৰ বেৰ বনাই দিব পাৰে নেকি তাৰ বাবে অনুৰোধ কৰিব লাগিব এইটো হৈছে 1 নম্বৰ পইণ্ট স্কুল ৰুল বুকৰ এইটো হৈছে 1 নম্বৰ পইণ্ট 2 নম্বৰ পইণ্টটো হৈছে কি কৈছে চাওক 2 নম্বৰ পইণ্টটো হৈছে ইয়াতে চাওক আপোনালোকে শ্ৰেণী কোঠা বিলাক ভালকৈ তলা মাৰি থোৱাৰ ব্যৱস্থা কৰিব লাগিব অৰ্থাৎ যি আমাৰ ক্লাছৰুম ভালকৈ তলা মাৰি থোৱাৰ ব্যৱস্থা কৰিব লাগিব 3 নম্বৰটো হৈছে চাওক গৰু ছাগলী বিদ্যালয় চৌহদত সোমাব দিব নালাগিব কাৰণ গৰু ছাগলী বিদ্যালয় চৌহদত সোমালে বিদ্যালয় আমাৰ যিবিলাক গছৰ পুলি ৰোৱা সেইবিলাক অনিষ্ট কৰিব পাৰে বা আমাৰ যি বিদ্যালয় বাৰান্দা বা এই ক্লাছৰুমৰ ভিতৰ নষ্ট কৰিব পাৰে গতিকে গৰু ছাগলী বিদ্যালয় সোমাব দিব নালাগিব 4 নম্বৰটো হৈছে বিদ্যালয়ৰ বাৰ্ষিক অনুদান বিদ্যালয় গৃহ আৰু বিদ্যালয় চৌহদৰ উন্নতিৰ বাবে ব্যৱহাৰ কৰিব লাগিব অৰ্থাৎ বিদ্যালয় যি এনুৱেল গ্ৰেণ্ট পায় সেই এনুৱেল গ্ৰেণ্টৰ পৰা বিদ্যালয় গৃহ আৰু বিদ্যালয়ৰ চৌহদৰ উন্নতিৰ কাৰণে কাম কৰিব লাগিব অৰ্থাৎ ইয়াৰে 5% ধন আমাৰ এনুৱেল গ্ৰেণ্টৰ 5% ধন আমাৰ বৃক্ষৰোপণ কিচেন গাৰ্ডেন আৰু আমাৰ ফ্লাৱাৰ গাৰ্ডেনৰ কাৰণে খৰচ কৰিব লাগে এই কথাখিনি ইতিমধ্যে ইয়াৰ আগৰ ভিডিঅ'ত আমি কৈছো তাৰ পিছত চাওক আমাৰ বিদ্যালয়ৰ কি কৰিব লাগিব পানী সংৰক্ষণ অৰ্থাৎ 5 নম্বৰ পইণ্টত কি কৈছে পানী সংৰক্ষণ আৰু লগতে বিদ্যুৎ সংৰক্ষণৰ ওপৰত গুৰুত্ব দিব লাগিব আৰু ছাত্ৰ ছাত্ৰী তথা শিক্ষক শিক্ষয়িত্ৰীসকলে ইয়াৰ ওপৰত বিশেষভাৱে মনোযোগ দিব লাগিব অৰ্থাৎ আমি যেতিয়া ৰুম এটাৰ পৰা ওলাই যাম তাৰ লাইট ফেন বা আন বিদ্যুৎ চালিত সামগ্ৰীসমূহ সমূহৰ সুইচ ব্যৱহাৰৰ শেষত বন্ধ কৰিব লাগিব অৰ্থাৎ আমি ছাত্ৰ ছাত্ৰীৰ কথাখিনি ক'ব লাগিব তোমালোকে যেতিয়া ৰুমৰ পৰা ওলাই যাবা তোমালোকে ফেনৰ সুইচটো বন্ধ কৰি থৈ যাবা বা আমি শিক্ষক শিক্ষয়িত্ৰীসকলে যেতিয়া আমি ৰুমৰ পৰা ওলাই যাম ফেনৰ সুইচটো বন্ধ কৰি যাম তাৰ লগতে পানীৰ টেপবোৰৰ ব্যৱহাৰৰ পিছতো বন্ধ কৰিব লাগিব অৰ্থাৎ আমাৰ যেহেতু প্ৰত্যেকখন বিদ্যালয়তে জল জীৱন মিছনৰ জৰিয়তে ইতিমধ্যে বিশুদ্ধ খোৱা পানী যোগান ধৰা হৈছে হয়তো কোনোবা জায়গাত নপবও পাৰে য'ত নেকি পানীৰ সুবিধা নাই এই গতিকে কি কৰিব লাগিব পানীৰ টেপবোৰ যাতে ব্যৱহাৰ কৰাৰ পিছত আমি বন্ধ কৰো পানী যাতে অপচয় নহয় ছাত্ৰ ছাত্ৰী সৰুৰ পৰাই পানী আৰু বিদ্যুৎ সংৰক্ষণৰ ওপৰত জ্ঞান দিয়াৰ কাৰণে কথা এটা কোৱা হৈছে 6 নম্বৰ পইণ্টটো কি কৈছে চাওক 6 নম্বৰ পইণ্টটো কৈছে প্ৰতিজন শিক্ষকৰ নিজৰ পাঠ্যপুথিৰ জ্ঞানৰ উপৰিও কম্পিউটাৰ আমাৰ যে আমি যেতিয়া ক্লাছ কৰিলে আমাৰ নিৰ্দিষ্ট কিতাপখনৰ ওপৰত জ্ঞান থাকে সেই জ্ঞান লৈ আমি ছাত্ৰ ছাত্ৰীক শিকাও তাৰ উপৰিও কি থাকিব লাগিব কম্পিউটাৰৰ জ্ঞান থাকিব লাগিব টেবলেট আমাৰ বিদ্যালয়ত যেটো টেবলেট প্ৰদান কৰা হৈছে টেবলেটৰ জ্ঞান থাকিব লাগিব মোবাইল ফোন ব্যৱহাৰ কৰাৰ ওপৰত জ্ঞান থাকিব লাগিব এন্ড্ৰইড মোবাইল ফোন টেলি এডুকেশ্যনৰ জ্ঞান থাকিব লাগিব অৰ্থাৎ আজিকালি বিভিন্ন ধৰণৰ পাঠ্যক্ৰম সিস্টেমৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে অনলাইন শিক্ষা ব্যৱস্থা কৰা হৈছে তাৰ উপৰি স্মাৰ্ট ক্লাছ চলোৱা আমাৰ কিছুমান বিদ্যালয়ত স্মাৰ্ট ক্লাছ চলোৱাৰ কাৰণে ব্যৱহাৰ ইতিমধ্যে স্মাৰ্ট ক্লাছ দিছে সেই স্মাৰ্ট ক্লাছসমূহ কেনেকুৱা ধৰণে ব্যৱহাৰ কৰিব পাৰি তাৰ এই জ্ঞান কি থাকিব লাগিব অৰ্থাৎ আৰু লগতে এইবোৰৰ প্ৰকৃত যত্ন ল'ব জানিব লাগিব এই টেবলেটটো কেনেকুৱা ধৰণে ব্যৱহাৰ কৰিব লাগে বা টেবলেটটো ব্যৱহাৰ বেয়া নোহোৱাকৈ কেনেকুৱা ধৰণে ৰাখিব লাগে সেই তাৰ কি থাকিব লাগিব আমাৰ তাৰ বাবে প্ৰকৃত যত্ন ল'ব লাগিব 7 নম্বৰ পইণ্টটো কি কৈছে চাওক বিদ্যালয়ত এখন সম্পত্তি ৰেজিষ্টাৰ থাকিব লাগিব আৰু বিদ্যালয়ত থকা সম্পত্তিৰ তথ্য তাত লিপিবদ্ধ থাকিব লাগিব অৰ্থাৎ এসএস ৰেজিষ্টাৰ সম্পত্তি কি সম্পত্তি আছে স্থাৱৰে হওক অস্থাৱৰে হওক সকলো সম্পত্তিৰ মানে লিপিবদ্ধ থকা এখন ৰেজিষ্টাৰ থাকিব লাগিব আৰু তাত নতুন সম্পত্তি আহি থাকিলে পুনৰ মানে কি সংযোজন কৰি গৈ থাকিব লাগিব 8 নম্বৰ পইণ্টটো কি কৈছে চাওক
বিদ্যালয় পৰিচালনা সমিতিয়ে এখন এসেছ মেনেজমেন্ট প্ল্যান বনাব লাগিব অৰ্থাৎ সম্পত্তিসমূহ কেনেকুৱা ধৰণে ব্যৱহাৰ কৰিব বা সম্পত্তিসমূহৰ এই উন্নয়নৰ বাবে কি কি কাম কৰিব তাৰ কাৰণে এসেছ মেনেজমেন্ট প্ল্যান এখন প্ৰস্তুত কৰিব লাগিব এখন কৰিব লাগিব বিদ্যালয় পৰিচালনা সমিতি বা বিদ্যালয় পৰিচালনা বা উন্নয়ন সমিতিয়ে 9 নম্বৰত কি কৈছে বিদ্যালয়খন সুন্দৰ আৰু পৰিষ্কাৰ কৰি ৰাখিব লাগিব এটোটো আমি সচৰাচৰ কৰা সকলো বিদ্যালয়ে কৰে বিদ্যালয়খন যাতে দেখাত সুন্দৰ হয় তাৰ কাৰণে ফুলনি কিচেন গাৰ্ডেনৰ কথা কোৱা হৈছে আৰু কিচেন গাৰ্ডেনৰ কাৰণে কি কৰিব পাৰে যি আমাৰ এনুৱেল গ্ৰেন্টৰ পৰা 5% ধন কিচেন গাৰ্ডেন ফ্লাৱাৰ গাৰ্ডেন আৰু প্লেন্টেশনৰ কাৰণে খৰচ কৰিব পাৰে আৰু পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰাখিব লাগিব 10 নম্বৰটো কি কৈছে চাওক আপোনালোকে 10 নম্বৰটো কৈছে বিদ্যালয়ৰ সম্পত্তি কিবা ক্ষতি হলে নিৰ্দিষ্ট ৰেজিষ্টাৰ লিপিবদ্ধ কৰি উদ্ধৰ্তন কৰ্তৃপক্ষক জনাব লাগিব ধৰা হল আপোনাৰ ধুমুহা আহিল ঘৰৰ আপোনাৰ টিন মানে ভাঙি গল গছ পৰি সেই কিন্তু কি কৰিব লাগিব তাৰ কাৰণে এটা নিৰ্দিষ্ট ৰেজিষ্টাৰ থাকিব লাগিব ৰেজিষ্টাৰ লিপিবদ্ধ কৰিব লাগিব আৰু এই কথাটো উদ্ধৰ্তন কৰ্তৃপক্ষক জনাব লাগিব তাৰ পিছত 11 নম্বৰ কি কৈছে চাও 11 নম্বৰত কৈছে উদ্ধৰ্তন কৰ্তৃপক্ষৰ অনুমতি অবিহনে বিদ্যালয়ত কোনো ব্যক্তিগত আৰু দল সংগঠনক সভা সমিতি পতাৰ অনুমতি দিব নোৱাৰিব আসলতে কি হয় কিবা ৰাজহুৱা মিটিং হল আমি বিদ্যালয়তে পাতো বা এই কেনেকুৱা ধৰণৰ কোনো ব্যক্তিগত কিবা অনুষ্ঠান হল বিদ্যালয় কেতিয়াবা পতা দেখা যায় কিন্তু এতিয়াৰ পৰা কি কৰিব নোৱাৰিব কোনো দল সংগঠনক সভা সমিতি পতাৰ বা ব্যক্তিগত কোনো ব্যক্তি বা ব্যক্তিক সভা সমিতি পতাৰ কাৰণে আপুনি কি কৰিব দিব অনুমতি দিব নোৱাৰিব অৰ্থাৎ আপোনাৰ বিদ্যালয়ত কিবা যদি মিটিং কৰিব লাগে প্ৰধান শিক্ষক হিচাপে সহকাৰী শিক্ষক হিচাপে আপোনালোকে তাৰ অনুমতি কি কৰিব নোৱাৰিব দিব নোৱাৰিব সেই অনুমতি দিয়াৰ অধিকাৰ আপোনালোকক দিয়া হোৱা নাই অৰ্থাৎ কোনো ব্যক্তিগত হওক বা কোনো ৰাজহুৱা হওক কোনো ধৰণৰ সভা সমিতি প্ৰতিবৰ কাৰণে অনুমতি আপুনি দিব নোৱাৰিব 12 নম্বৰত কি কৈছে বিদ্যালয়ত কোনো ধৰণৰ আসবাব পত্ৰ ব্যক্তিগত বা ৰাজহুৱা অনুষ্ঠানক ব্যৱহাৰ কৰিব দিব নোৱাৰিব কি কৈছে এটো মই কাটি দিছো কি কৰিব যে আপোনাৰ বিদ্যালয়ত যি ডেস্ক বেঞ্চ আছে টেবুল আছে চেয়াৰ আছে সেইবিলাক কি কৰিব নোৱাৰিব কোনো ব্যক্তিগত বা ৰাজহুৱা অনুষ্ঠানক ব্যৱহাৰ কৰিবৰ কাৰণে আপুনি দিব নোৱাৰিব স্কুলৰ সম্পত্তি বিদ্যালয়ৰ সম্পত্তি বিদ্যালয়ৰ কামতে ব্যৱহাৰ কৰিব পাৰিব কোনো ব্যক্তিগত কামত কোনো ৰাজহুৱা কামত ব্যৱহাৰ কৰিব নোৱাৰিব তাৰ পিছত এইটো এই কি কৈছে চাও এইটো সেম হৈছে নেকি এইটো সেম হৈছে তাৰ পিছত কোনো ধৰণৰ ৰাজহুৱা অনুষ্ঠানত ব্যৱহাৰ কৰিব দিব নোৱাৰিব এই 11 12 টো ৰিপিট হৈছে গতিকে এনেকুৱা ধৰণে আমাৰ সম্পত্তিৰ ক্ষেত্ৰত কি কৰা হৈছে আমাক এই কথাখিনি কোৱা হৈছে অৰ্থাৎ ইতিমধ্যে যেহেতু আপোনালোকে এটা গম পালে 11 12টা পইণ্ট দিয়া হৈছে মেইনটেনেন্স অফ স্কুল এছেছ বিদ্যালয়ৰ সম্পত্তি ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত এই কেইটা নীতি নিৰ্দেশনা দিয়া হৈছে আৰু এনেকুৱা ধৰণে আমি নীতি নিৰ্দেশনা মানিব লাগিব তাৰ পিছত হল ৰুল অফ SMC এণ্ড SMDC এতিয়া বিদ্যালয় SMC মানে হৈছে এই SMC মানে হৈছে বিদ্যালয় পৰিচালনা সমিতি SMC স্কুল মেনেজমেন্ট কমিটি বা বিদ্যালয় পৰিচালনা কমিটি SMDC মানে হৈছে স্কুল মেনেজমেন্ট এণ্ড ডেভেলপমেন্ট কমিটি বিদ্যালয় পৰিচালনা আৰু উন্নয়ন কমিটি SMC কোড থাকে SMDC কোড থাকে সেই কথাটো আমি জনাটো দৰকাৰ কাক SMC বুলি কোৱা হয় কাক SMDC বুলি কোৱা হয় 1 2 8 যিবিলাক বিদ্যালয়ত আছে সেই বিদ্যালয় বিলাকত SMC থাকে 9 to 12 যিবিলাক বিদ্যালয় থাকে তাত সেই বিদ্যালয় বিলাকত SMDC থাকে অৰ্থাৎ আপোনাৰ যদি বিদ্যালয়খন LP স্কুল আপোনাৰ বিদ্যালয় কি থাকিব বিদ্যালয় পৰিচালনা সমিতি থাকিব আপোনাৰ বিদ্যালয়খন যদি আপুনি ক্লাস 9 10 তাত আপোনাৰ বিদ্যালয় কি থাকিব বিদ্যালয় পৰিচালনা আৰু উন্নয়ন সমিতি থাকিব আৰু এই বিদ্যালয় পৰিচালনা আৰু উন্নয়ন সমিতি আৰু বিদ্যালয় পৰিচালনা সমিতিৰ কি দায়িত্ব বা কি কৰ্তব্য আছে বা কি কৰিব লাগে সেই কথাখিনি কোৱা হৈছে 1 নম্বৰ পইণ্টটো কি কৈছে চাও বিদ্যালয়ৰ কোনো সকলো কাৰ্যকলাপৰ বাবে বিদ্যালয় পৰিচালনা সমিতি দায়বদ্ধ থাকিব বিদ্যালয়ত যিমান বিলাক এক্টিভিটি হয় সকলো এক্টিভিটিৰ কাৰণে বিদ্যালয় পৰিচালনা সমিতি দায়বদ্ধ থাকিব উদাহৰণস্বৰূপে কি বিনি কৈছে পৰিকল্পনা বিদ্যালয়ৰ পৰিকল্পনা স্কুল ডেভেলপমেন্ট প্ল্যান SDP তথ্য সংগ্ৰহ বিদ্যালয় কিবা তথ্য সংগ্ৰহ কৰিবলগীয়া থাকে তাত এই বিদ্যালয় পৰিচালনা সমিতি দায়বদ্ধ থাকিব কাৰ্যকৰীকৰণ বিদ্যালয়ৰ কিবা এটা কাম
এই মানে কাৰ্যকৰী কৰিব লাগে তাৰ কাৰণে বিদ্যালয় পৰিচালনা আৰু উন্নয়ন সমিতি দায়বদ্ধ থাকিব মূল্যায়ন বিদ্যালয়ৰ যি মূল্যায়ন হয় তাৰ ক্ষেত্ৰত বিদ্যালয় পৰিচালনা সমিতি দায়বদ্ধ থাকিব লাগিব অৰ্থাৎ গুণোৎসৱৰ কথাটো কোৱা হৈছে ইয়াৰ উপৰিও বিদ্যালয়ৰ আচবাব আৰু শৈক্ষিক ক্ষেত্ৰৰ উন্নতিৰ বাবে নিদানমূলক পৰিকল্পনা কৰিব লাগিব বিদ্যালয়ৰ যিবিলাক সম্পত্তি আছে যিবিলাক আচবাব আছে লগতে বিদ্যালয়ৰ শৈক্ষিক ক্ষেত্ৰৰ উন্নতিৰ বাবেও কি কৰিব লাগিব বিদ্যালয় পৰিচালনা সমিতি বা বিদ্যালয় পৰিচালনা আৰু উন্নয়ন সমিতিয়ে কাম কৰিব লাগিব 2 নম্বৰতে কি কৈছে চাও বিদ্যালয় পৰিচালনা সমিতিয়ে বাৰ্ষিক বিদ্যালয় উন্নয়ন পৰিকল্পনা প্ৰস্তুত কৰিব লাগিব অৰ্থাৎ যাক বলা হয় SDP অৰ্থাৎ স্কুল ডেভেলপমেন্ট প্ল্যান বাৰ্ষিক উন্নয়ন বিদ্যালয়খনৰ বাৰ্ষিক উন্নয়নৰ বাবে পৰিকল্পনা কৰিব লাগিব অৰ্থাৎ এই বছৰটোত আমি বিদ্যালয়খনৰ কাৰণে এইখিনি কাম কৰিম এইখিনি পইচা লাগে এই পইচাখিনি আমি এলুমিনি এছ'চিয়েশ্যনৰ পৰা সংগ্ৰহ কৰিব চেষ্টা কৰিম এইখিনি কৰবা স্থানীয় ৰাজনৈতিক নেতাৰ পৰা সংগ্ৰহ কৰিব চেষ্টা কৰিম বা এইখিনি আমি বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ পৰা চেষ্টা কৰিম এইখিনি আমি বিদ্যালয়ৰ অভিভাৱকসকলে নিজে কৰিম সেইখিনি থাকিব লাগিব এখন SDP স্কুল ডেভেলপমেন্ট প্ল্যান থাকিব লাগিব 3 নম্বৰতে কি কৈছে বিদ্যালয় পৰিচালনা সমিতিয়ে বিদ্যালয়ৰ সুবিধাসমূহ ভাল কৰাৰ বাবে বিদ্যালয় গৃহ মেৰামতি আৰু চোৱাচিতা কৰিব লাগিব অৰ্থাৎ বিদ্যালয়ৰ যাতে সুবিধাসমূহ ভালভাৱে থাকে কিবা কাৰণত টিং এখন খহি গৈছে গাঁৱৰ মানুহে ধৰা হল গাঁৱৰে এজন কোনোবা মিস্ত্ৰী আছে তেওঁৰ হতুৱাই ধৰ কম খৰচতে বা বিনামূলীয়াভাৱে সেই কামখিনি কৰিব পাৰে নেকি তাৰ কাৰণে কি কৰিব লাগিব চোৱাচিতা কৰিব লাগিব 4 নম্বৰত কি কৈছে চাও বিদ্যালয় পৰিচালনা সমিতিয়ে কোনো ঠিকাদাৰৰ দ্বাৰা কৰা কামৰ চোৱাচিতা কৰিব লাগিব কেতিয়াবা কি হয় কিছুমান কাম বিদ্যালয় নিজে কৰিব পাৰে কিছুমান কাম কোনো ঠিকাদাৰৰ দ্বাৰা কন্ট্ৰাক্টৰৰ দ্বাৰা কৰোৱা হয় গতিকে এই যেতিয়া কন্ট্ৰাক্টৰৰ দ্বাৰা কামখিনি কৰোৱা হয় তেওঁ কামখিনি ভালদৰে কৰিছে নে নাই তাৰ বাবে চোৱাচিতা কৰাৰ দায়িত্ব কাৰ বিদ্যালয় পৰিচালনা আৰু উন্নয়ন সমিতি বিদ্যালয় পৰিচালনা সমিতি বা বিদ্যালয় পৰিচালনা আৰু উন্নয়ন সমিতি তাৰ পিছত 5 নম্বৰত কি কৈছে চাও বিদ্যালয় পৰিচালনা সমিতিয়ে সকলো খৰচৰ চোৱাচিতা কৰিব আৰু সেইবোৰ সঠিক তথ্য সভা দাঙি ধৰিব অৰ্থাৎ যিমান খৰচ হ'ল বিদ্যালয় যিমান অনুদান আহে এটা বিভিন্ন ধৰণৰ অনুদান আহে পৰৱৰ্তী পৰ্যায়ৰ ভিডিঅত আমি সেই কথাখিনি পাম সেই অনুদানসমূহ চোৱাচিতা কৰাৰ দায়িত্ব বিদ্যালয় পৰিচালনা সমিতিৰ আৰু মিটিংত সভাত সেইবোৰৰ সঠিক তথ্য দাঙি ধৰাৰ দায়িত্ব বিদ্যালয় পৰিচালনা সমিতি আৰু একেবাৰে শেষত 6 নম্বৰত কি কৈছে চাও 6 নম্বৰত কৈছে যে কি বিদ্যালয় পৰিচালনা সমিতি বিনামূলীয়া পাঠ্যপুথিৰ উপলব্ধতা বিদ্যালয় পৰিচালনা সমিতি দায়িত্ব আৰু কি আছে কিতাপ বিদ্যালয় বিনামূলীয়া পাঠ্যপুথি উপলব্ধ হৈছে না নাই শিক্ষাৰ ব্যৱস্থাটো কেনেকুৱা শিক্ষকৰ উপস্থিতি ঠিকে আছে না নাই শিশুৰ স্বাস্থ্য ওপৰ অৱনতি হৈছে নেকি ওপৰ গুৰুত্ব দিব লাগিব ইয়াৰ উপৰিও শিশুৰ সমান গুৰুত্ব যেনে কিবা কাৰণত লৰাৰ ক্ষেত্ৰত এই বিদ্যালয়খনত লৰাক বেছি গুৰুত্ব দিয়া হৈছে ছাত্ৰীক কম গুৰুত্ব দিয়া হৈছে নেকি যদি জনজাতীয় ST SC ষ্টুডেন্ট আছে তেওঁলোকক কম গুৰুত্ব দিয়া হৈছে নেকি BPL বিলো পভাৰ্টি লেভেল দৰিদ্ৰ সীমা ৰেখাৰ তলত থকা ছাত্ৰ ছাত্ৰীসকলক সমান গুৰুত্ব দিয়া হৈছে নে নাই CWSN চিলড্ৰেন উইথ স্পেশাল নিড বিশেষভাৱে সক্ষম ছাত্ৰ ছাত্ৰীসকলক সমানে গুৰুত্ব দিয়া হৈছে নে নাই সকলোবিলাক চাব লাগিব গতিকে সদা ছাৰ বাইদেউসকল এইটো হৈছে আমাৰ এই জি স্কুল ৰুল বুকৰ যি 26 টা পইণ্ট আছিল 26 টা পইণ্টৰ আমি আলোচনা কৰি অহাৰ ভিতৰত এইটো হৈছে পাৰ্ট 3 ইয়াৰ আগৰ আমি দুটা পইণ্ট পাৰ্ট আলোচনা কৰিছো প্ৰত্যেকটো ভিডিওতে দুটাকে পইণ্ট আলোচনা কৰি আহিছো এই ভিডিওটোত আমি 5 নম্বৰ আৰু 6 নম্বৰ আলোচনা কৰিছো ইয়াৰ আগত আমি 1 2 3 আৰু 4 নম্বৰ পইণ্ট আলোচনা কৰিছো আপুনি যদি ভিডিও কেটি চোৱা নাই অনুগ্ৰহ কৰি ভিডিও ডেসক্ৰিপচনত গৈ ভিডিও কেটি চাবৰ কাৰণে চেষ্টা কৰিব চাবিদেউসকল ভিডিওটো ইমানতে সামৰিছো নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো যদি আপুনি আজি প্ৰথমবাৰৰ কাৰণে চাইছে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু যদি ভিডিওটো আপোনাৰ চাই ভিডিওটো দ্বাৰা অনুপ্ৰাণিত হোৱা বুলি ভাবিছে ভিডিওটো অনুগ্ৰহ কৰি আগৰ লক্ষ্য অৰ্থাৎ আপোনালোকৰ লগৰ শিক্ষক বন্ধু বান্ধৱীসকললৈকে ফৰৱাৰ্ড কৰিব ধন্যবাদ সদা চাবিদেউসকল নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি প্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থব